নমস্কার মই প্ৰশান্ত দেউৰী পিভিএমভি ইউটিউব চেনেল তৰফৰ পৰা মই আপোনাৰ লোকসকলক স্বাগতম জনাইছো আৰু আজি দেউৰী সকলে কেনেকৈ ডাঙৰ দেউ মানে পাতে ডাঙৰ দেউ সকামটো কি ধৰণে আচলতে কৰে মই আজি ভিডিঅ'ৰ যোগেদি দেখুৱাম আমাৰ মেলেশ্বৰ দেউৰী ডাঙৰীয়া আছে আপুনি লগ পাম নাই ৰান্ধনি অঁ ৰান্ধনি বিভাগত আছে আৰু এইফালে দিকে দেউধাই বহি আছে আৰু এখেতে হৈছে লগুৱা আপুনি দোৱা খাব কব নেকি বাৰু আমাৰ ডবল দেউ বুলি কয় ডবল দেউ ডাঙৰ দেউ ডাঙৰ দেউ ডাঙৰ দেউ হয় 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 আপুনি এটা লগোৱা হয় লগোৱা লগোৱা এই নিয়মাৱলীখিনি চাই আমাক কৈ দিয়ক হয় মানে মই মোতকৈ আকৌ ওপৰত এজন চাইছে নে ক'ব মানে এজন বুঢ়ীয়ে ক'ব হয় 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 হ'ব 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 গতিকে এইখিনি মই অলপ দেখাব চেষ্টা কৰিলোঁ কেনেকুৱা ধৰণে আচলতে আমাৰ দেউৰীসকলে ডাঙৰ দেউটো কৰে এইখিনি মই অকণমান দেখাব চেষ্টা কৰিছোঁ আপোনালোকক ভিডিঅ'ৰ যোগেদি এফালে দিকে দেউতাই ডাঙৰীয়া বহি আছে তেখেতৰ লগোৱা ইতিমধ্যে আছে আৰু হুৱাই বা লগোৱাসকল থাকে আৰু কুকমেন বিভাগৰ মানুহ তেখেত পবিত্ৰ দেউৰী ডাঙৰীয়া আৰু এফালে দিকে মিলেশ্বৰ দেউৰী ডাঙৰীয়া এখেতে অলপ আৰাম হৈছে আৰু অন্যান্য মানে হেল্পাৰী কাম কৰা মানুহসকলো আছে অলপ অলপ জলপানী খাইছে এইটো আপোনালোকে কি পোৰা মাংস খাইছে নেকি অঁ কাম কৰিলে অলপ এনেকৈ খাবলৈও পায় ঠিক আছে ঠিক আছে ঠিক আছে ছাৰ আপুনি ক'ব এইটো আপুনিতো হেৰিয়া আজি হেল্পাৰী হেল্পাৰী মোক ক'ম নহয় আপুনি হেল্পাৰীত আছে হেল্পাৰীয়ে এনেকৈ পায় নেকি জলপানটো অলপ পায় হয় হয় সেই হেল্পাৰী যদি খুব কামত পাকৈতসকলক অলপ কাম বনলৈ যদি তেখেতলোকে যদি আহি পেলাই যদি ভালদৰে কৰিবলৈ পাৰে কামবিলাক তেতিয়া এই জলপানীটো পায় হাতত এইটো মুৰ্গী দেশী মুৰ্গীৰ মানে পিচবিলাক আছে কাবাব পিচ চিকেন কাবাব পিচ আৰু এইফালে দিকে আপোনাৰ মদ আছে ৰহি গতিকে এইটো আছে ধুনীয়াকৈ হয় হয় হেল্পাৰী কামত অলপ পাকৈ থ'ব লাগে দেই তেতিয়াহে পায় এইটো মানে নহ'লে নহ'ব নিমন্ত্ৰণ পাবলৈ দিগদাৰ আছে কামত কেইটা হ'লে গতিকে গাইজ অনুষ্ঠানটো মই যিমানখিনি আছিলে মই গোটেইখিনি প্ৰথমৰখিনি মই তুলিব নোৱাৰিলোঁ বলি বিধানৰ বস্তুটো অলপ মানাও থাকে তুলিবৰ কাৰণে সেইকাৰণে তুলিব নোৱাৰিলোঁ কিন্তু ৰন্ধন প্ৰকৰণ গোটেই ব্যৱস্থাটো মই ইয়াতে দেখাই আছোঁ ইয়াত এনেকুৱা ধৰণে কিছুমান ঘৰ বনাই লোৱা হয় ইয়াত মানে মন্ত্ৰবাদ এইবিলাক কৰা হয় ধুনীয়াকৈ গোটেই বস্তুখিনি মই অলপ ভিডিঅ'ৰ যোগে আপোনালোকক দেখাব চেষ্টা কৰিছোঁ তলত ধোঁৱা জ্বলি আছে ওপৰত মাংস চাংস দিয়া থাকে অন্যান্য কিবাকিবি কাৰণে ধোঁৱাটো দিয়া হয় আৰু এইফালতে এই বাঁহৰ চুঙা আছে বাঁহৰ চুঙাত মদকেই দিয়া হয় আছে এইবিলাক কিছুমান নিয়ম যিবোৰ মই অন্য ভিডিঅ'তহে আপোনালোকক গোটেই বিৱৰণখিনি দিব পাৰিম আজি মই দিব নোৱাৰিম গতিকে পুৰোহিতৰ দ্বাৰা এদিনাখন মই গোটেই বিৱৰণখিনি দিম আজি মই নিশ্চাংশটোহে দেখাব চেষ্টা কৰিম আৰু এইফালে আমাৰ বলভদ্ৰ দেউৰী ডাঙৰীয়া এখেতো মানে এনেকুৱা ধৰণৰ সকলো কামখিনি পুৰোহিতৰ লগত আমাৰ দেউৰী সমাজৰ যিখিনি মানে দেউ কৰা যিবিলাক সকাম নিকাম আছে তেখেতে লগোৱা কৰি আহিছে আৰু থানঘৰটো তেখেতে ইতিমধ্যে পৰিয়া খাটি পেলাই অৱসৰ লৈছে গতিকে এইখিনি আজি মই ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখালোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিলে সকলোৱে দেখিবলৈ পোৱাকৈ জানিব পৰাকৈ শ্বেয়াৰ কৰিব বুলি মই আশা কৰিছোঁ কৃষ্ণ কৃষ্ণ ডাঙৰীয়া এই কি কবে তোৰ ঘৰত আজি সকাম আছে কেনেকুৱা লাগিছে ভাল লাগিছে কি কি খালি ক'ব নাজানা আকৌ
هلا
أنا أقول لك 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 أن
সকামৰ আইটেম বিলাক খাই কেনেকুৱা লাগিলে আবৈ? কোনখন আইটেম বেছি ভাল লাগিলে? ৰঙালাও আৰু গাহৰি মাংস আৰু ভাল লাগিলে। মুৰ্গীখিনি চুবাব নোৱাৰিলি নি? মুৰ্গী মাংসটো কি বেয়া নেকি? টান টান পালি তাত নাই